হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকক? আশা কৰিছোঁ সকলোৱে ভাল আৰু মোৰো ভালেই। মোৰ ভিডিঅ'টো আজি আৰম্ভ কৰিছোঁ, শেষলৈ চাই থাকিব। আৰু যদি মোৰ চেনেলটি আপোনালোক কোনোবা নতুন আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব দেই। এয়া কেৰাহী গৰম হ'ল, ইয়াত এতিয়া অলপ তেল ঢালি দিছোঁ। তেলটো গৰম হ'ল আৰু ইয়াত এতিয়া ঢাকন প্ৰায় এবাৰ লৰাই দিছোঁ। আকৌ এবাৰ ইয়াত ঢাকি দিম। এয়া ভাজি সিজিলেগে কবি আৰু বেঙেনা আলুৰ লগত বনাইছিলোঁ, সেয়া হ'লগে আৰু একো দিয়া নাই, নৰম আছিলে। এয়া সিজিলে এতিয়া নমাই ৰাখিম। এয়া কেৰাহী গৰম হ'ল, অলপ তেল দিছোঁ। এতিয়া বেঙেনা খাই লৈ চাই থাকিব, ভিডিঅ'টো দেখিবলৈ চাই থাকিব। এয়া তেলটো গৰম হ'ল, ইয়াত অলপ নিমখ দি দিছোঁ আৰু অলপ হালধি দি দিম। এয়া নিমখ হালধি দি দিলোঁ, এতিয়া বেঙেনাটো দি দিছোঁ। এয়া বেঙেনাখিনি এতিয়া লুটিয়াই দিছোঁ, তেলটো কমছে আৰু অকণমান বেছি দিলোঁ। এয়া বেঙেনাখিনি লৈ এতিয়া ৰাখিছোঁ। বিলাহীটো সিজিলে দেখা পাইছেনে? এইদৰে বিলাহী আৰু ডিম দি এনেকৈ বনাই খাই বহুত ভাল লাগে। আৰু ইয়াত একো দিয়া নাই, নিমখ আৰু হালধি জোখমতে ব্যৱহাৰ কৰিছোঁ। আৰু আপোনালোকে এবাৰ এইদৰে ট্ৰাই কৰি চাব, খাই ভাল পালে মোলে কমেণ্ট কৰিব। আৰু এনেকৈতো খাই বহুতেই ভাল লাগে, মই খাই থাকোঁ, মই বহুত ভাল পাওঁ এইদৰে খাই। এয়া বিলাহীখিনি ভাঙি দিছোঁ অলপ সিজিলে, এতিয়া ইয়াত ডিমটো দি দিম। এতিয়া বিলাহী তিনিটা কাটি ৰাখিছিলোঁ, বিলাহী তিনিটা দিছোঁ। এতিয়া ইয়াত ডিম দুটা ভাঙি ৰাখিছিলোঁ, দি দিছোঁ আৰু ইয়াত। এতিয়া দেখা পাইছেনে? এতিয়া লৰাই দিম আৰু অলপ। দেখিবলৈ পাইছেনে? এইখিনি ভাজি হৈ গ'ল, এয়া কাঢ়ি ৰাখিছোঁ, এয়া দেখিছেনে? খুব সুন্দৰ আৰু খাই বহুত ভাল লাগে। আলুখিনি সিজিলে, এতিয়া আলুখিনি নমাই দিওঁ। আলু হৈ গ'ল, আলু নমাই ৰাখি দিলোঁ আৰু থাকি যোৱা তেলতে, তেল বেছি নাই লোৱা। ইয়াত এতিয়া ডিম আৰু বিলাহী সৈতে বনাম, এতিয়া চাই থাকিব। ডিম দুটা লৈছোঁ, অঁ বেছি নালাগে, দুটাই হ'ব। এইফালে এয়া দেখিছে বিলাহী কাটি ৰাখিছোঁ। এয়া তেল গৰম হ'ল, দেখিবলৈ পাইছেনে? এতিয়া দি দিছোঁ ইয়াত পিঁয়াজ আৰু ইয়াতে দি দিম নিমখ হালধি জোখমতে দিম আৰু। এয়া দেখিবলৈ পাইছেনে? ইয়াত বিলাহীটো দি দিলোঁ, এতিয়া এয়া লৰাই থাকিম আৰু। লৰাই বিলাহীটো ভালকৈ সিজিবলৈ দিম, তাৰপিছত ইয়াত ডিমটো দি দিম আৰু। এয়া বিলাহীটো এতিয়া ঢাকি দিছোঁ, ঢাকি সিজাই ৰাখিম। যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। লগৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিব, যিমান পাৰে শ্বেয়াৰ কৰিব। আৰু
আৰু যদি মোৰ চেনেলটো লৈ আপোনালোক নতুন কৈছে প্লিজ সাবস্ক্রাইব কৰি দিব দেই।